নমস্কাৰ মই ধনজিত কলিতাই পুনৰবাৰ আপোনালোকক বহুত স্বাগতম জনাইছো মোৰ অসমীয়া ইউটিউব চেনেল জ্ঞানজ্যোতিলৈ বন্ধুসকল মই আপোনালোকক আগৰ ভিডিঅ'টো জনাইছিলো যে অহা 25 মে তাৰিখে অসম হায়াৰ সেকেন্ডাৰী ৰিজাল্ট ঘোষণা কৰা হ'ব গতিকে মই আজিৰ এই ভিডিঅ'টোত আপোনালোকক জনাবলৈ চেষ্টা কৰিম যে আপুনি কেনেদৰে চেক কৰিব পাৰিব আপোনাৰ ৰিজাল্ট সকলোতকৈ আগত গতিকে বন্ধুসকল আপোনালোকে ভিডিঅ'টো অকণমান স্কিপ নকৰিব কিয়নো আজিৰ এই ভিডিঅ'টোত মই দেখুৱাই দিম যে ষ্টেপ বাই ষ্টেপ আপুনি কেনেদৰে লাভ কৰিব পাৰিব আপোনালোকৰ ৰিজাল্ট গতিকে বন্ধুসকল আহকচো পলম নকৰি আৰম্ভ কৰোঁ আজিৰ এই ভিডিঅ'টো বন্ধুসকল পোনপ্ৰথমতে আপুনি আপোনাৰ মোবাইল বা কম্পিউটাৰ যিকোনো এটা ব্ৰাউজাৰলৈ যাব লাগিব আৰু তাত গুগলত যাব লাগিব আৰু গুগলত যাই আপুনি সাৰ্চ কৰিব লাগিব ahsec.nic.in অৰ্থাৎ এইটো আসাম হায়াৰ সেকেন্ডাৰী এডুকেশ্যন কাউন্সিলৰ অফিচিয়েল ওয়েবসাইট হয় আৰু আপুনি এই ওয়েবসাইটত সকলোতকৈ আগত আপোনাৰ ৰিজাল্ট চেক কৰিব পাৰিব গতিকে আপুনি এই ওয়েবসাইটত যাব লাগিব আৰু এই ওয়েবসাইটটো সাৰ্চ কৰাৰ পিছত আপোনাৰ সন্মুখত খোল খাব এই পেজখন আৰু এই পেজখন খোল খোৱাৰ পিছত ইয়াৰ যেটো বাও সাইডে কেইটামান অপচন দিয়া আছে আৰু তাৰ 6 নম্বৰত দিয়া আছে ৰিজাল্ট বুলি অপচনটো আৰু ৰিজাল্টত আপুনি ক্লিক কৰাৰ পিছত আপোনাৰ সন্মুখত খোল খাব এই পেজখন ইয়াত লিখা আছে আসাম হায়াৰ সেকেন্ডাৰী এডুকেশ্যন কাউন্সিল বামুনি মৈদাম গুৱাহাটী আৰু তাৰ তলত লিখা আছে HSLC ফাইনেল এক্সামিনেশ্যন আৰ্টছ সায়েন্স কমাৰ্চ ৰিজাল্ট 2018 অৰ্থাৎ এতিয়ালৈকে 2019 ৰ ৰিজাল্টৰ আপডেট ইয়াত অহা নাই কিন্তু অহা কালি অৰ্থাৎ 25 মে তাৰিখে ৰাতিপুৱা 9 বজাৰ আগত ইয়াত আহিব 2019 ৰ যি নতুন আপডেট আহিব আৰু তলত যেটো লিংক দিয়া আছে হায়াৰ সেকেন্ডাৰী এক্সামিনেশ্যন SC আৰ্টছ কমাৰ্চ অৰ্থাৎ সায়েন্স আৰ্টছ কমাৰ্চ 2018 ৰিজাল্ট আসাম তাত আহিব 2019 ৰিজাল্ট আসাম আৰু আপুনি সেই লিংকটোত ক্লিক কৰাৰ পিছত আপোনাৰ সন্মুখত খোল খাব এই পেজখন অৰ্থাৎ ইয়াত আপুনি ৰোল আৰু তলত যেটো দিয়া আছে এন্টাৰ দা ডিজিট অৰ্থাৎ কাখত যেটো ইয়াৰ কিছুমান কেপচা দিয়া আছে কেপচা কোডটো আপুনি ডিজিট হিচাপে তাত ব্যৱহাৰ কৰিব লাগিব আৰু তাৰ পিছতে আপুনি আপোনাৰ ৰিজাল্টটো লাভ কৰিব পাৰিব বন্ধুসকল ইয়াৰ উপৰিও আসাম হায়াৰ সেকেন্ডাৰী এডুকেশ্যন কাউন্সিলে আপোনালোকে ৰিজাল্ট চোৱাৰ বাবে অন্য কেইটামান ওয়েবসাইট অহাকালি মুকলি কৰি দিব আৰু সেই সকলো কেইটা ওয়েবসাইটে মই বৰ্তমান আপোনালোকক ডিসপ্লে দেখুৱাই আছো তাৰ উপৰিও এই ওয়েবসাইট কেইটা মই মোৰ ডেসক্ৰিপচন বক্সত দি দিছো আপোনালোকে পোনে ডেসক্ৰিপচন বক্সৰ পৰা গৈ কিনে এই ওয়েবসাইট কেইটালৈ যাব পাৰে কিন্তু বন্ধুসকল আপোনালোকে প্ৰথমে ৰিজাল্ট লাভ কৰিব পাৰিব কেৱল তেওঁলোকৰ যেটো অফিচিয়েল ওয়েবসাইট হয় অৰ্থাৎ ahsec.nic.in এইটো ওয়েবসাইটত আপোনালোকে সকলোতকৈ আগত ৰিজাল্ট লাভ কৰিব পাৰিব বন্ধুসকল ভিডিওটো চাই কেনে পালে নিশ্চয়কৈ ভাল লাগিছে নহয়নে যদি ভিডিওটো ভাল লাগিছে তেনেহলে ভিডিওটো এবাৰ লাইক কৰিব আপোনালোকৰ বন্ধুবৰ্গৰ মাজলৈ ভিডিওটো এবাৰ শেয়াৰ কৰিব আৰু যদি আপুনি প্ৰথমবাৰ মোৰ এই চেনেলটো ভিজিট কৰি আছে তেনেহলে আপুনি চেনেলটো সাবস্ক্ৰাইব কৰিব একেবাৰে নাপাহৰিব গতিকে বন্ধুসকল আজিলৈ এৰিছো লগ পাম মোৰ অন্য এটা বেলেগ ভিডিওত তেতিয়াহলে বাই বাই জয় আই অসম